¿Quién galaxie? Sueni luxie. Lucerisi. Ah, Lucerisi. No looking, no look up on alge. Ah, but they can't go like it. We don't know where I'll be. It's over. I feel it. I'm going to go. Oh, could you have a hole? I've had a hole. I don't kiss all of us, eh? It's a pretty So hani kau dia sun, kiki kau boleh lagi, kau sun, kau. Mau ikut nanti kau ini nanti kau boleh. Kau, gue main nijawat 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 hatu nijawat hatu apa? Oh, suhani kau. Suhani kau. Ya so kau apa soal ikut dia sun suhani ada deh, gori mau ada. Aji, aji apa nama kau nih? ভাল লাগিছে সকলো আজি বার্থডেটো মানে ধুনীয়াকে সেলিব্রেট কৰিম এজনে মাংগাইছে ন কেনে লগাব মই কি কও বহুত ভাল লাগিছে আৰু ফ্ৰেণ্ডৰ বার্থডে পুৰা লাগি আছে আজি পলিবা ইছৰ যথেষ্ট কৰিছো আজি মই দেই কৈছে দেই বহুত কৈছে থ্যাংক ইউ সো মাচ আগলৈ যাতে এনেকে Oh, I just missed it. Kan mondo hengo na pa na. Oh my dogs. Ini dunia sa dani guru. Dunia ini masih. Aduh nek apa? Aduh kan gak gue main itu. Kesannya itu start dari kan kah? Aku mau ngapain? Nuru pesta teh kayak misal sana, kubur kawan harus. Jadi itu alu jolo kia, kalau tuh kayak mozzarella lagi sih. Jadi tomato asa, potato asa. Kalau ada pes, ada nuru pes di sini. No, it's not. It's in Cinta Kebun lagi. Ama mana petrol hobot pesi Cinta Kebun misalnya. Man, tester man hei nai baru. Zaman itu ni mana dunia hobi ni. Ni pastry dunia koin ha itu hal lain sana apa dah tu. Konte itu modal lain sese. Modal lain sese dunia mana sese. Okay, apa je sese dah. Konte sese. Ini gue mas special kena. Boleh mungkin kau mazak sese. Sobat di sini ya, kita sudah di media sosial, kita sudah melakukan kegiatan, kita sudah melakukan beberapa, saya juga mengangkat, kita sudah melakukan beberapa kegiatan.
5 আছে 5 ইনচ জলকিয়া আছে মই দেখি বেছি ভোক লাগিছে তাকে থাকে না যা হবি আছে দেখাম দেখাম মই দেখাম টমেটো দি দিছে দিয়া আউ তো ভালো মজা লাগে সাকা লাগে চেনিটো মানে কালাৰৰ কাৰণে চেনি দিব এতিয়া মজা লাগিছে একদম ধুনীয়াকৈ দিব এতিয়া মানে আপোনাৰ এক চামচ চেনি দিব লাগিব এই কম মানুহৰ কাৰণে দেই এইটো ৰেচিপিটো কম মানুহৰ কাৰণে বেছি মানুহ হ'লে ইয়াৰ ৰেচিপিটো অকণমান চেঞ্জ হৈ যাব নহয় জানো চেনি তেতিয়া একাপ দিব লাগিব যদি বিশটা মানুহ হয় একাপ নালাগে বাৰু বঢ়িয়া মিঠা জলকীয়া টেঙা এইখন এটা খাবলৈ মজা হ'ব খাওঁতে জানাম আৰু দিছে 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 অকণমান অকণমান ইফালে অকণমান এইটো বেকলে না মজা এইটো পানী দি থাকিলে একো নহয় না ওকে টেষ্ট চচকে দি দিয়া মজা মজা গৰিমা বাৰ্থডে মই আকৌ এবাৰ ছেভ কৰি দিছোঁ আৰু মোবাইলত তুমি এইটো ভাজি থাকা মজা আমাৰ গৰিমা বনাই আছে দেই মজাকৈ বনাই আছে মোক একদম আকৌ পুৰণা হিৰো নিচিনা লাগিছে ন হয় নাই কেনেকুৱা লাগিছে দীপেন বৰুৱা যে আগৰ যে দীপেন বৰুৱা গায়ক গায়কজন নিচিনা লাগিছে চবেই ফোন এটা আহিছে মানে এতিয়া আমাৰ মাংস বনি আছে বৰ্তমান আকৌ নোটৰ পাছত অকণমান মই দুপিচ তিনি চাৰি পিচমান টেষ্ট কৰি চাম তাৰপিছত ফাইনেলি দেৰিকৈ খাম আৰু মাংস হৈছে ঠিক আছে পাছত তেতিয়াহ'লে অকণমান টেষ্ট কৰা সময় লগ পাইছোঁ আপোনালোকৰ পাছত এতিয়া গৰিম মাংসটো হৈ গৈছে হৈ যোৱা নাই মানে এতিয়াতো সিজিবলৈ দিব লাগিব আলু কেতিয়া দিবা ইয়াৰ পিছতে আলুটো খান্দিবলৈ দি পানী দি পেলাই ঢাকি দি থোৱা হ'ব হয়নে অ'কে অ'কে লাগিছে ছোৱালী ভাগ ইফাল ভাগ মই এভাগ এয়া বহিছে এতিয়া আমি বৰ্তমান খাবলৈ বহিছোঁ এয়া আমি এতিয়া আমাৰ ভাত খাম এতিয়া এয়া মাংস হৈছে এতিয়া খাই আছে তাৰপিছত আকৌ কি কৈছিলা ভাল আছে ভাল আছে মই গুণতে ক'ব পাৰিছোঁ ভাল লাগিছে দেই গৈ মাৰিম আছে